করোনা আক্রান্তর সংখ্যায় অভিলেখ গড়িছে এতিয়া ভারতত অভিলেখ গড়িবলৈ অভিলেখ গড়িলে করোনা আক্রান্তর সংখ্যায় ভারতত এই মুহূর্তের খবর আমি নিউজ লেবর দর্শকক জনাইছো এদিনতে দেশত আক্রান্ত 9638 গৰাকী লোক আৰু এই পৰ্যন্ত দেশত 216,824 জন লোক আক্ৰান্ত হৈছে কৰোনাত আৰু মৃত্যু হৈছে 6,088 গৰাকী লোকৰ এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ আমি নিউজ লেবৰ দৰ্শকক জনাব বিচাৰিছো কৰোনা আক্ৰান্তৰ সংখ্যাই অভিলেখ গঢ়িলে ভাৰতত আৰু এদিনতে দেশত আক্ৰান্ত 9638 গৰাকী লোক এই পৰ্যন্ত দেশত 216,824 জন লোক কৰোনাত আক্ৰান্ত হৈছে মৃত্যু হৈছে 6,088 গৰাকী লোকৰ